ফাইনেলি জ্বলাই ললো। এতিয়া ছাতিৰ পৰা ছাতি তোমাক অকমান অকমান শিকাও আৰু বহুত মৰম দি আছে আপোনালোকে। স্বাগতম টু মাই চেনেল ৰঞ্জন ব্লগ। আজি হ'ল 31 অক্টোবৰ। আপোনালোকে জানেই আজি হ'ল দেৱালী, পোহৰৰ উৎসৱ। আজি সকলো দেখুৱাই যাম, আজি দিনটোত বা কি কি কৰোঁ অল এভ্ৰিথিং দেখুৱাই যাম। ফাৰ্ষ্ট টাইম যাম সৰভোগ বজাৰত। মোৰ বজাৰ নাই, ৰাহুলৰ আছে, ৰাহুলে মোক লগ ধৰিলে, সেইকাৰণে যাওঁ। তে সকলোৱে দেখুৱাম দীপাৱলী মানে আজিৰ ভিডিঅ'টো চাব সম্পূৰ্ণকৈ। আৰু আৰু আপোনালোকক এটা কথা জনাওঁ যে কালী পূজা মানে যিটো প্ৰথম প্ৰতিমা স্থাপন কৰে কেতিয়াও দেখা নাই, সেইকাৰণে আজি যাম বুলি ভাবিছোঁ, হয় পাণবাৰীত নহ'লে চৰভোগত। ক'ত যাওঁ নেজানো, কিন্তু যোৱাৰ উদ্দেশ্যটো আমাৰ যোৱা মেইন যোৱা পাণবাৰীতে যাম বুলি ভাবিছোঁ। তে সকলোৱে দেখুৱাই থাকিম, কিন্তু কেতিয়াও দেখা নাই, আজি চাম আৰু আপোনালোককো দেখুৱাম। আপোনালোকে নিশ্চয় দেখিছে কিন্তু মই দেখা নাই, সেইকাৰণে মই আজি যাম আৰু আপোনালোককো দেখুৱাম, ময়ো চাম আপোনালোককো দেখুৱাম। তে চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, আৰু কি কি কৰোঁ আজি সকলোৱে দেখুৱাই থাকিম। তে চাই থাকিব ভিডিঅ'টো। পূজাৰ বজাৰ লাগি গৈছে, ফাইনেলি লৈ আহিলোঁ কলপুলি। ফাইনেলি তাত থৈ দিলোঁ, এতিয়া গাঁত খুন্দু। ফাইনেলি আৰম্ভণি আৰু মানে কল গছ গাৰিম আৰু বহুত কাম আছে, সকলোৱে দেখুৱাম। মা আমাৰ কেমেৰামেন, ভাতো বনাব লাগে, কামো কৰিব লাগে, কেমেৰাও ধৰিব লাগে চাৰিওফালে। তে এনেকৈ অকণমান মায়ে দেখুৱাব, তে চাই থাকিব। মোৰ কাম হৈ গ'ল, কল গছ ধৰা চাওক ধুনীয়াকৈ পূৰা মুচি ধুনীয়াকৈ, আৰু খালী ছাতি জ্বলালে হ'ল আৰু ৰাতিহে ধুনীয়াকৈ দেখা পাব। আপোনালোকক দেখুৱাম, সকলো চাই থাকিব। আৰু আজি পাণবাৰীত যাম, বিশেষ বেলেগত নাযাওঁ, পাণবাৰীত যাম, পাণবাৰীত দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকক। সকলোৱে প্ৰায় জ্বলালে, মই এতিয়ালৈকে জ্বলা নাই, কাৰণ এটা টাইম আছে, 6টা বজাত জ্বলাম আমাৰ সময়, কিবা 5:40 আছে সময়, আমি 6টা বজাত জ্বলাম মই, সেইকাৰণে এতিয়ালৈকে জ্বলা নাই, বাকীবিলাকে জ্বলাইছে। আপোনালোকক দেখুৱাম জ্বলা কেনেকৈ জ্বলাম, সকলোৱে দেখুৱাম। মই এনেকৈ পূৰা ৰেডি কৰি লৈছোঁ, 6টা বজাৰ লগে লগে আৰম্ভ কৰিম আমাৰ ছাতি জ্বলা। ধুনীয়াকৈ চাওক এনেকৈ লৈছোঁ ৰেডিকৈ। ফাইনেলি লক্ষ্মী মাতা কি জয় কৰি আমাৰ ছাতি জ্বলা আৰম্ভ কৰোঁ। মেইন মন্দিৰত জ্বলাম প্ৰথম, তাৰপিছত অল এভ্ৰিথিং কালিমাৰ আশীৰ্বাদত, লক্ষ্মী মাতাৰ আশীৰ্বাদত, হ'লে বাবাৰ আশীৰ্বাদত, ঘৰখন আমাৰ উজ্বলাই ৰাখক। এই দেৱালীৰ মানে দীপাৱলী যেনেকৈ পোহৰেৰে আৱৰি ধৰে আমাৰ ঘৰখনত, ঠিক তেনেদৰেই তে আৰম্ভ কৰিব ল'লোঁ বাবাৰ আশীৰ্বাদত। ফাইনেলি জ্বলাই ল'লোঁ, কেতিয়াও ছাতিৰ পৰা ছাতি জ্বলাব নাপায়, কিবা নিজৰে হওক বা আনৰে হওক, ডি এছ এল আৰ পৰা সদায় ছাতি জ্বলাব, বা 10টা জ্বলালে 10ডাল খাতি জ্বলাব, কিন্তু এটা ছাতিৰে গোটেইকেইটা নজ্বলাব। আপোনালোকক জনাই দিলোঁ, বহুতে জানে বহুতে নাজানে। গো
আছে চাকি জ্বলাব কিমান যে নিয়ম কৃষ্ণ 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 এনেকৈয়ে মাৰ আশীৰ্বাদত বাবাৰ আশীৰ্বাদত পালন কৰি আছো যিখিনি পালন কৰিব লাগে চেষ্টা কৰিছো হয়তো ভুল হ'ব পাৰে চাতি বন্তি জ্বলাওঁতে বাবা এইখিনি নিজৰ পুত্ৰ বুলি ক্ষমা কৰি দিব এনেকৈয়ে আপোনালোকক দেখুৱাই গৈ আছো আৰু চাতি জ্বলাৰ আগতে কল গছডাল পূজা কৰি ল'ব লাগে মই লৈছো এনেকৈ পূজা কৰি তাৰ মোৰ দায়িত্বখিনি শেষ হ'ল এতিয়া মাক দায়িত্ব দিছোঁ ছাতি জ্বলাৰ কাৰণে ৰাস্তাত মেইনখিনি মই কমপ্লিট কৰিলোঁ এতিয়া দেখুৱাওঁ আমাৰ ৰাস্তাত ছাতি জ্বলোৱা মায়ে ধুনীয়াকৈ জ্বলাই আছে তে সকলোকে দেৱালীৰ শুভেচ্ছা জনালোঁ যদিও ভিডিঅ'টো দেৰি হয় দিওঁতে কিন্তু মনৰ মানে চাব আৰু মায়ে ধুনীয়াকৈ জ্বলাই আছে চাওক ছাতিবিলাক ধুনীয়াকৈ জ্বলাল চাওক ধুনীয়াকৈ হেপী দেৱালী মা থেংক ইউ বুলি দিয়া আকৌ টু ইউ টু ইউ এনেকৈ আমাক অকণমান অকণমান শিকাওঁ আৰু কাজিয়াও লাগো কিন্তু এনি হয় ন' প্ৰব্লেম এই শুভ দিনত হেপী দিৱালী সকলোকে মোৰ ইউটিউব ফেমিলি বহুত মৰম দিছা আৰু মৰম দিয়া মানে যিমান পাৰে আপোনালোকে মৰম দিয়া অকণমান কম হৈছে পূৰা বেছিকৈ দিয়া এই আজি শুভ দিনত কৈছোঁ প্লিজ মোৰ ইচ্ছা পূৰণ কৰা আৰু বহুত মৰম দি আছে আপোনালোকে বহুত ধন্যবাদ মনৰ আশা পূৰণ কৰাৰ বাবে আৰু হওক তাৰে কামনা কৰিছোঁ আজিৰ দিনটোৰ কাৰণে এতিয়া যাম পাণবাৰীত পাণবাৰীত গৈ সকলো দেখুৱাবলৈ চেষ্টা কৰিম তে চাই থাকিব ভিডিঅ'টো এতিয়া অকণমান চেল্ফি উঠিম চেল্ফি মেইন না তে চাই থাকিব ভিডিঅ'টো আজি বন্তি জ্বলা কাৰ্যসূচী হে এতিয়া অকণমান পিছত যাম পাণবাৰীত নিশ্চয় আপোনালোকক দেখুৱাম গ'লে দেখিবই তে এতিয়া আৰু অকণমান বিৰতি লওঁ অকণমান চাহ পানী খাওঁ চাই থাকিব ভিডিঅ'টো অঁ এইখিনি ভিডিঅ' আপোনালোকে নিশ্চয় বুজিব পৰা নাই কাৰণ এইখিনি হ'ল কোকৰাঝাৰৰ চালাকাটিৰ ভিডিঅ' কাৰণ আমাৰ কুটু এনেকৈ ফুলজাৰি জ্বলোৱাৰ সময়ত ফাইনেলি যাওঁ পাণবাৰীত তাত বিশেষ নেদেখুৱাওঁ আজি প্ৰথম না এনে মানে কি কেনেকৈ পালন কৰে ইমান টাইম পালন কৰিছেই ন পুৰা নাই উপায় তে দেখা পাম গ'লে আপোনালোকক দেখুৱাম নিশ্চয় দেখিব তে সেইকাৰণে যাওঁ আজি আজি মানে বিশেষ ইমান অলৰাউণ্ডাৰটো নেদেখুৱাওঁ জাষ্ট মন্দিৰটো এতিয়া আমি পুৰা ৰেডি যোৱাৰ কাৰণে চাই থাকিব ভিডিঅ'টো আহি পালোঁ পাণবাৰীত আহিছে ৰাহুল ৰাহুল আজি প্ৰথম আহিছে না আৰু এইফালে আহিছে ধুৰব অলপ মানে কি মেইন মন্দিৰ মানে আজি বিশেষ ইমানে দেখুৱাওঁ এনে মেইন মন্দিৰখিনি দেখুৱাম বাকী যে আহিম আমি আৰু চাবা অঁ সেইটেন বেলেগ দেখুৱাম আৰু হয় না বাণিজ্য মেলা কিবাখিনি অলপ বেছি আছে অঁ কিন্তু অকল মন্দিৰটোহে দেখুৱাম আজি তেচাই দেখিব ভিডিঅ'টো তেন্তে আহক আমাৰ লগতো আপোনালোকে অলপ অঁ এইখনে মেইন গেট চাহ কি ধুনীয়াকৈ বনাইছে মজা বনাইছে চাপ সুন্দৰ গেট এইখনে চাওক এইবাৰ অলপ উন্নত আছে না অঁ এনে থাকে কিন্তু এইবাৰ মানে আৰু অলপ ইটো ইটো ইমান নাছিল দে আগত এনেকুৱা এনেকুৱা কৰা নাছিল অঁ অঁ আৰু এনেকৈ এনেকৈ নাছিল ডাইৰেক্টলি নাছিল বেলাখিৰিত আছিল ভাল লগা আছে মোৰ পিছপিনে চাওক ধুনীয়াকৈ সজাইছে মাৰ মন্দিৰটো ধুনীয়াকৈ সজাইছে লাইটেৰে চাওক আপোনালোকক দেখুৱালোঁ নিশ্চয় আৰু আজি বিশেষ বেলেগ নেদেখুৱাওক অকল মন্দিৰটোৱে দেখুৱাওক আৰু এইপিনে ধুনীয়া কৰি গান গাই আছে বড়ো গান মানে আপোনালোকক দেখুৱাই আছোঁ আৰু চব চাওক আৰু বাকী বিশেষ ইমান হেৰি হোৱা নাই
আজি আরম্ভণিহে নেক্সট কালির পর আর দেখি আর ধুনিয়া এটা চাক ইয়াত ছাতি জ্বলাই আছে আর ইয়াতপরাই লৈছো আর আহিম না বহুত দিন 31 অক্টোবরের আজি মানে আজিরপর 9 নভেম্বরলৈকে পূজা আছে টেনশন নাই আপনার দেখাম নিশ্চয় সেখানে আজ ভিতর পিনে না যাও মার আশীর্বাদ এনেকে লো আপনাদেরকে ভিতর অংশটা দেখার কারণ তো হচ্ছে মর বন্ধুজন তখেতে গেছে ভিতর পিনে আর গিয়ে আপনার দেখাবলে চেষ্টা করেছে ময়ও কল যে দেখো এনেকে চাক অকান চাই মন নহয় তো উঠান দে ইউটিউবত যাবি এনেকৈয়ে আমি বহি নাম চাই আছো লগতে মোৰ বন্ধুজনক আপোনালোকক মন্দিৰৰ ভিতৰৰ দৃশ্য দেখুৱাল ধুনীয়াকে আৰু মই শুনাত এই নামদলটো নতুন গাঁৱৰে বোলে ফাইনেলি ঘরলে যাও গিয়ে এখন আর নাম ধরে আছে আর বহুত কাম বাকি আছে আজি প্রথমে কালি আর হ কাইলেহে সম্পূর্ণ হবো না তো আমি এনেকাই যাব ওলালো ভিডিওটি চাব সম্পূর্ণক গুড নাইট শুভরাত্রি।